সাবস্ক্ৰাইব কৰক আমাৰ এই চেনেলটো আৰু ভৱিষ্যতৰ ভিডিঅ' নটিফিকেশ্যনৰ বাবে বেল আইকনটো দবাওক। নমস্কাৰ, মই ভাস্কৰ আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। পাছপোৰ্ট কেনেকৈ বনায়, হয়তো চাগে আপোনাৰ মনত এইটো কুৱেশ্যন আছিলে। পাছপোৰ্ট বনাবলৈ কিমান সময় লাগে, পুলিচৰ কিবা ঝামেলা আছে নি, ডকুমেণ্ট কি লাগে, কিমান দিন লাগিব, কিদৰে এপ্লাই কৰে, সকলোবোৰ কুৱেশ্যনৰ আনচাৰ আজি মই এই ভিডিঅ'টো দিবলৈ গৈ আছোঁ। গতিকে আজি আশা কৰিছোঁ এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব আৰু যদি ভাল পায় লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিবলৈ মন গ'লে শ্বেয়াৰ কৰি দিয়ক আৰু যদি এই চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আহক ভিডিঅ'টো চাওঁ। চাওক, বহুতৰ চাগে পাছপোৰ্ট আছেই, তেওঁলোকে জানেই। যিসকলে নাজানে তেওঁলোকক কৈ দিছোঁ যে পাছপোৰ্ট আপুনি দুটা প্ৰকাৰে এপ্লাই কৰিব পাৰে। এটা হ'ল অনলাইন, এটা হ'ল অফলাইন। আটাইতকৈ বেষ্ট ৱেটো হ'ল অনলাইন। অনলাইন এপ্লাই কৰিবলৈ হ'লে আপুনি এই ৱেবছাইটটোত গৈ বা লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, গৈ পেলাই আপুনি অনলাইন এপ্লাই কৰি দিয়ক। মানে অনলাইন এপ্লাই কৰিবলৈ হ'লে আপুনি ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ মিনছ আপুনি যিদৰে চাকৰি এপ্লাই কৰে ঠিক তেনেদৰে ইউজাৰ আই ডি, আপোনাৰ ইমেইল আই ডি, আপোনাৰ পাছপোৰ্ট আৰু আপোনাৰ নাম, ঠিকনা, এড্ৰেছ প্ৰুফ আৰু পাছপোৰ্ট অফিচ কোনটো হয়। পাছপোৰ্ট অফিচ অসমৰ, পাছপোৰ্ট অফিচ গুৱাহাটী, সেইটো চুজ কৰি আপুনি নেক্সট মানে ৰেজিষ্টাৰ কৰি ল'ব। আৰু ৰেজিষ্টাৰ কৰিলে আপোনাৰ ইমেইল আই ডিৰ এটা ভেৰিফিকেশ্যন কোড যাব, লিংক যাব, সেইটো ক্লিক কৰি ইমেইল আই ডিটো ভেৰিফাই কৰি ল'ব। তাৰপিছত সেই ৱেবছাইটটোলৈ আকৌ গৈ পুনৰবাৰ গৈ আপুনি ইমেইল আই ডি আৰু পাছৱৰ্ড দি পেজটোৰ ভিতৰত সোমাই ল'ব। সোমাই এপ্লাই অনলাইন, যিদৰে চাকৰি এপ্লাই কৰে এপ্লাই অনলাইন অপশ্যনটোত যাব, ক্লিক কৰিব। ফৰ্ম এখন ওলাব আৰু ফৰ্মখনত আপুনি আপোনাৰ এড্ৰেছ প্ৰুফ, ডেট অফ বাৰ্থ, আপোনাৰ নাম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, স্পাউছ নেম, ৱাইফ বা হাজবেণ্ড, সকলোবোৰ বা আপুনি যদি ক'ৰবাত চাকৰি কৰে, মানে ক'ত চাকৰি কৰে সকলোবোৰ আপুনি তাত দিব, শুদ্ধভাৱে দিব, কাৰণ ডকুমেণ্ট সকলোৰে প্ৰুফ আপুনি দিব লাগিব। আৰু লগতে পাছপোৰ্ট সেৱা কেন্দ্ৰ মানে য'ত আপুনি ফিজিকেলি আপুনি অনলাইন এপ্লাই কৰিছিলে যদিও আপুনি ডকুমেণ্টখিনি যিখিনি আপুনি কৈছে তাত যে আপোনাৰ মোৰ এইখিনি এড্ৰেছ প্ৰুফ বা আইডেণ্টিটি প্ৰুফ আছে, সেইখিনি লৈ গৈ আপুনি সেই পাছপোৰ্ট সেৱা কেন্দ্ৰটোলৈ যাব লাগিব। গতিকে নিয়েৰেষ্ট পাছপোৰ্ট সেৱা কেন্দ্ৰ কোনটো হয়, আপোনাৰ নিয়েৰেষ্ট পাছপোৰ্ট সেৱা কেন্দ্ৰ হয় তেজপুৰ, হয় ডিব্ৰুগড়, নহ'লে গুৱাহাটী। গতিকে সেইখিনি হ'ল পাছপোৰ্ট সেৱা কেন্দ্ৰ। গতিকে যদি আপুনি শিৱসাগৰ যোৰহাটত থাকে তেতিয়াহ'লে তিনিচুকীয়া, ডিব্ৰুগড়, যদি আপুনি নগাঁও বা আপোনাৰ মৰিগাঁও বা লখিমপুৰত থাকে তেতিয়া তেজপুৰ। গতিকে আপুনি এপ্লাই কৰি দিব। তাৰপিছত নেক্সট পৰ্যায়ত আপোনাৰ টকা দিব লাগিব আৰু টকা দিয়াৰ পিছত আপুনি এটা কৰিব লাগিব যে আপুনি ডেট এটা চুজ কৰিব লাগিব যেতিয়া আপুনি ইণ্টাৰভিউ দিবলৈ যাব। ইণ্টাৰভিউত একো কুৱেশ্যন নাই, আপুনি জাষ্ট ডকুমেণ্টখিনি দেখুৱাব লাগে। ডকুমেণ্টখিনি দেখুৱাব লাগে আৰু সেই ডেটটো আপুনি চুজ কৰিব লাগিব আৰু ক'ত মানে কোনটো সেৱা কেন্দ্ৰলৈ যাব, ডিব্ৰুগড় যাব নে তেজপুৰ যাব নে আপুনি গুৱাহাটী পাছপোৰ্ট সেৱা কেন্দ্ৰলৈ যাব, সেইটো আপুনি চুজ কৰিব লাগিব। গতিকে এইটোৱে পৰ্যায়। প্ৰথমতে ফৰ্ম ফিল আপ কৰিলে, পে'মেণ্ট কৰিলে, পে'মেণ্ট কৰাৰ পিছত ডেট চুজ কৰিলে, ডেট চুজ কৰাৰ পিছত আপুনি তালৈ গ'ল, অৰিজিনেল ডকুমেণ্টবোৰ দেখুৱাব, তাৰপিছত ঘৰলৈ গুচি আহক। যদি পুলিচ ভেৰিফিকেশ্যন হ'বলগীয়া আছে পুলিচ ভেৰিফিকেশ্যন হ'ব, আৰু যদি পুলিচ ভেৰিফিকেশ্যন নালাগে, যিসকল চৰকাৰী চাকৰিয়াল তেওঁলোকৰ বাবে নালাগে, মই কৈ আছোঁ কি কাৰণে নালাগে। যিসকলৰ বাবে নালাগে তেওঁলোকে আপুনি এসপ্তাহৰ ভিতৰত পাছপোৰ্ট পাই যাব। আৰু যাৰ মানে পুলিচ ভেৰিফিকেশ্যন লাগে 3 মাহ সময় লাগে, 3 মাহৰ ভিতৰত আপোনাৰ মেছেজ আহিব যে আপুনি আপোনাৰ SP অফিচ যাওক আৰু আপুনি যি পুলিচ ভেৰিফিকেশ্যন আপুনি সেই ফৰ্মেলিটিজখিনি পূৰ কৰক। তাৰপিছত 3 মাহৰ ভিতৰত আপোনাৰ পাছপোৰ্ট আপোনাৰ হাতত। আৰু টকা কিমান খৰচ হয়, টকা চাওক আপোনাৰ পেজ লৈ কথা, পাছপোৰ্টখনত কিমান শকত লাগে, ক্ষীণ লাগে বা কিমান পেজৰ লাগে। মিনিমাম 1500 টকা আৰু 30খন পেজ, আৰু আপোনাৰ 25খনে 3000 দিলে আপুনি 60খন পেজৰ পাছপোৰ্ট পাব। আপুনি যদি খুব মানে ফ্ৰিকুৱেণ্ট আপুনি খুব যদি ঘূৰি ফুৰে তেতিয়া আপোনাক অকণমান শকত চাইজৰখন লাগিব। যদি আপুনি খুব কমকৈ ফুৰে বা আপোনাক মানে ইমান দৰকাৰ নহয় তেতিয়া 30খন পেজত 1500 টকা দিলেই হৈ গ'ল। আৰু যদি তৎকাল এপ্লাই কৰে, তৎকালৰ মানে কি কাৰণে তৎকাল কেনেকৈ কৰে সেইটো মই পাছত ক'ম, তৎকালৰ অলপ প্ৰচিডিউৰটো বেলেগ। গতিকে এইটোৱে প্ৰচেছ। আৰু এতিয়া হ'ল ডকুমেণ্টৰ কথা। ডকুমেণ্ট হ'ল এড্ৰেছ প্ৰুফ, আইডেণ্টিটি প্ৰুফ, বাৰ্থ প্ৰুফ, সেই 3টা বস্তু দিলেই হৈ গ'ল। এড্ৰেছ প্ৰুফ আৰু আইডেণ্টিটি প্ৰুফ আটাইতকৈ বেষ্ট সকলোৰ বাবে, একদম তলৰ পৰা ওপৰলৈকে সকলোৰে বাবে হ'ল বেংকৰ পাছবুক। বেংকৰ পাছবুকখন আপুনি আপ টু ডেট কৰিব, ৰিচেণ্টলি আপ টু ডেট কৰিব, ফ্ৰণ্ট পেজটো আৰু বেক কপিটো আপুনি উইথ জেৰক্স কপি আৰু অৰিজিনেল ডকুমেণ্ট আপুনি ইণ্টাৰভিউ দিনাখন লৈ যাব লাগিব। নহ'লে আইডেণ্টিটি প্ৰুফ হিচাপে আপোনাৰ ভোটাৰ ID কাৰ্ড, আপোনাৰ পেন কাৰ্ড দিলেই হৈ গ'ল, ড্ৰাইভিং লাইচেঞ্চ দিলেই হৈ গ'ল। আৰু যদি আপুনি চাকৰিয়াল, গভৰ্ণমেণ্ট চাকৰিয়াল, তেতিয়াহ'লে আপোনাৰ অফিচ আইডেণ্টিটি কাৰ্ডখন দিলেই হৈ গ'ল। আৰু এড্ৰেছ প্ৰুফ ঠিক তেনেদৰে ইলেক্ট্ৰিচিটি বিল বা গেছ বিল, সেইটো আপুনি লৈ যাব পাৰে। নহ'লে বেংকৰ পাছবুক এড্ৰেছ প্ৰুফৰ কাৰণে আটাইতকৈ বেষ্ট হ'ল। নহ'লে আপোনাৰ যি গভৰ্ণমেণ্ট আপোনাৰ অফিচ
ৰেলৱে পৰা আদি কৰি ইলেক্ট্ৰিচিটি বৰ্ডৰ পৰা আদি কৰি সকলোৱে সেই অফিচৰ যি আইডেণ্টিটি কাৰ্ড তাত আপোনাৰ আইডেণ্টিটি কাৰ্ডত আপোনাৰ এড্ৰেছটো থাকে সেইটো হ'লেও হৈ গ'ল গতিকে এইকেইটাই হ'ল এড্ৰেছ প্ৰুফ আইডেণ্টিটি প্ৰুফ আৰু বাৰ্থ প্ৰুফৰ কাৰণে আপোনাৰ মেট্ৰিকৰ বা ক্লাছ 10ৰ যিখন চাৰ্টিফিকেট তাত আপোনাৰ ডেট অফ বাৰ্থটো দিয়া থাকে সেইখন লৈ যাব বাৰ্থ চাৰ্টিফিকেট লোৱাতকৈ সেইখন ল'লে বেছি মানে প্ৰিফাৰেবল হয় লৈ যাব এতিয়া নেক্সট হ'ল পুলিচ ভেৰিফিকেশ্যন কাৰ কাৰণে নালাগে যদি আপুনি চৰকাৰী চাকৰিয়াল আপুনি বা PSU চাকৰিয়াল অইল ইণ্ডিয়া ONGC আছাম গেছ কোম্পানী বা এমট্ৰন বা আছাম পেট্ৰকেমিকেলছ লিমিটেড তাৰপিছত আপোনাৰ ৰেলৱে সেই সকলোবোৰ গভৰ্ণমেণ্ট চাকৰিয়াল হয় তেতিয়া তিনিখন ডকুমেণ্টৰ ভিতৰত NXR G CA NXR G NXR C NXR A এই তিনিখন ডকুমেণ্ট যদি এখন আপুনি লৈ যায় তেতিয়া আপোনাৰ পুলিচ ভেৰিফিকেশ্যন নালাগে সেই ফৰ্মকেইখনত আপোনাৰ চিম্পলি আপোনাৰ যিখন আপোনাৰ অফিচৰ যিজন হেড তেওঁৰ পৰা চিগনেচাৰটো কৰাই ল'ব তাত আপোনাৰ নিজৰ নাম আৰু ফৰ্মটোত আছেই তাত সেইখন মানে ফৰ্মখনত আপোনাৰ নাম এড্ৰেছ দিব আৰু সেই তেখেতৰ পৰা আপুনি ষ্টাম্প মাৰি ল'ব লৈ যাব আপোনাৰ কোনো আপোনাৰ পুলিচ ভেৰিফিকেশ্যন নহয় যদি আপুনি NXR A খন লয় NXR G CA ভিতৰত NXR A খন আটাইতকৈ পাৱাৰফুল সেইখন আপুনি লৈ যাব অফিচৰ হেডজনৰ পৰা ষ্টাম্প মাৰি ল'ব চহী কৰাই ল'ব ডেট দি ল'ব নিশ্চিন্ত আপুনি লৈ যাব আপোনাৰ কোনো আপোনাৰ পুলিচ ভেৰিফিকেশ্যন নহয় আৰু যাৰ সেই চাকৰিয়াল যি মানে নহয় বা পাব্লিক ছেক্টৰত কৰে বা ষ্টুডেণ্ট হয় তেওঁলোকৰ বাবে পুলিচ ভেৰিফিকেশ্যন হ'ব আপুনি যেতিয়া এপ্লাই কৰি আহিব তাত 50 টকা দি SMS ছাৰ্ভিচটো লৈ ল'ব তেতিয়া আপোনাৰ মোবাইলত SMS আহিব পুলিচ ভেৰিফিকেশ্যন যেতিয়া মানে আপোনাৰ ডকুমেণ্ট আহি SP অফিচ পাবহি বা আপোনাৰ য'ত পুলিচ ভেৰিফিকেশ্যন হয় সেই অফিচ পাবহি তেতিয়া আপোনালৈ মেছেজ আহিব যে আপুনি তাত ভিজিট কৰিব লাগিব তেতিয়া তেওঁলোকে কিছুমান বস্তু চাব যেনে NRC ডকুমেণ্ট চাই আছে ৰিচেণ্টলি গতিকে সেই সকলোখিনি বস্তু আপুনি লৈ যাব পুলিচ ভেৰিফিকেশ্যন হৈ যাব তো উইদিন 3 মান্থছ আপোনাৰ যি পাছপৰ্ট আপোনাৰ হাতত পৰি যাব এই আছিল ভিডিঅ' একো টেনশ্যন ল'বলগীয়া নাই অনলাইন এপ্লাই কৰক অনলাইন পে'মেণ্ট কৰক ডেট চুজ কৰক তালৈ যাওক অৰিজিনেল ডকুমেণ্টবোৰ লৈ যাওক আৰু ঘৰত আহি বহি থাকক পুলিচ ভেৰিফিকেশ্যন হ'ব পুলিচে মাতিব আপুনি ডকুমেণ্টখিনি অৰিজিনেলখিনি তাত গৈ এবাৰ দেখুৱাই দিব আজৰি তাৰপিছত আপোনাৰ পাছপৰ্ট আপোনাৰ হাতত আহি পৰি ৰ'ব গতিকে এয়ে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰক আৰু যদি আপোনাৰ বেলেগ কাৰোবাক যদি জনাবলৈ মন আছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ